হাই ফ্ৰেণ্ডছ, মই লোহিত। মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিঙত সকলোকে স্বাগতম জনাইছোঁ। চাই আছে, এইটো হৈছে এটা কেটেলিয়া। কেটেলিয়া বুলি ক'লে জানেই সকলোৱে, হাইব্ৰিডৰ ভিতৰত কেটেলিয়া এটা ধুনীয়া ফুল, বিউটিফুল। এইখিনি আছে মোৰ লগত জাইগেণ্টিয়া হাইব্ৰিড। এইটো কেটেলিয়াটো মই সেইকাৰণে দেখুৱাইছোঁ, মই এইটো একচুৱেলি কাঠত মাউণ্ট কৰি দিছোঁ। মই জাষ্ট দুদিনমান হ'ল এইটো মাউণ্ট কৰা। কেনেকৈ কৰিছোঁ বা কেনেকৈ লগাইছোঁ সেইটো বিষয়ে কওঁ। হাউ টু মাউণ্টিং কেটেলিয়া, এইটো চাওক। নতুন পোখাও ওলাইছে, সেইটো সেইটো আৰু ওলাব। এতিয়া মই যিটো প্ৰথম কৰিছোঁ সেই বিষয়ে মই ইমান কি নহয়, তথাপি কৰি চাইছোঁ হ'বনে নহ'ব। মোৰ মতে হ'ব লাগে, তথাপি ভৱিষ্যতে চোৱা যাব কিমান ধুনীয়া হয় বা কি হয়। মই ইয়াত এইটো হৈছে শাল কাঠৰ টুকুৰা, আপোনালোকে যিকোনো বিশেষকৈ এজাত এজাত দিলে বেছি ভাল হয়, বা আমৰ কাঠৰ টুকুৰা দিলেও ভাল হয়। আম বিশেষকৈ আমৰ ডাল কাটি আপোনালোকে তেনেকৈ দি দিব পাৰে, কিন্তু বাকলিখন আপোনালোকে গুচাই ল'ব। এনেকৈ মই স্পেক নাম মচ দি দিছোঁ, বান্ধি দিছোঁ। আৰু নতুন পোখা ওলোৱাৰ আৰু সম্ভাৱনা যথেষ্ট আছে, আৰু ওলাব। এইটো ধুনীয়াকৈ হৈ আছে, গতিকে আপোনালোকেও এনেকৈ ৰুব পাৰে, বা এনেকৈ ৰুলে ইমান এটা ভয় নাথাকে, মৰাৰ চান্স নাথাকে। খালি আপুনি পানী পাৰিলে ৰাতিপুৱা এবাৰ আবেলি এবাৰ দিব লাগিব, যেতিয়ালৈকে শিপা নধৰে। যেতিয়া শিপা ধৰিব তেতিয়া আপুনি দিনত এবাৰ দিলেও হৈ যাব। আৰু বিশেষকৈ বৰষুণ পোৱা ঠাইত ৰাখিব, আৰু ভাল পোহৰ পোৱা ঠাইত লাগে ইয়াক ফুলিবলৈ। ফুল ফুলা ছিজন গ'ল ইয়াৰ, তথাপি কিবা কাৰণত ফুলিবও পাৰে। মই লগাইছোঁ, আপোনালোকেও লগাব পাৰে, কিন্তু মই লগাবলৈ এইকাৰণে কোৱা নাই আপুনি, এনেকৈ তেনেকৈ হ'ব পাৰে নহ'ব পাৰে। আৰু মই দেখুৱাম বাৰু আপোনালোকক, এতিয়া হয় এমাহমান পিছত দেখুৱাম আপোনালোকক কেনেকুৱা হৈছে নাই হয়, তেতিয়া আপোনালোকে গম পাব মাউণ্টিং কৰিলে ভাল হয় নে বেয়া হয়। প্ৰথমতে মই কৰি চাব বিচাৰিছোঁ, যিটো মোৰ কেটেলিয়া মোটামুটি যথেষ্টখিনি কেটেলিয়া আছে, সেইটো কাৰণে মই এইটো এনেকৈ লগাইছোঁ, লগাই চাইছোঁ। আপোনালোকৰ যদি বহুত কেটেলিয়া আছে বা কিবা এটাও আছে তেতিয়াহ'লে কৰিব পাৰে, এটা দুটা কেটেলিয়া থাকিলে তেনেকৈ কৰাটো মোৰ মতে ভাল নহ'ব, কাৰণ যদি বিকিবৰ কাৰণে নষ্ট হৈ যায়। যেতিয়া হৈ যাব বা আপোনাৰ কনফিডেণ্ট হৈ যাব তেতিয়া আপুনি তেনেকৈ লগাই থাকিব পাৰিব। গতিকে এইখিনি, যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কৰক, শ্বেয়াৰ কৰক, ছাবস্ক্ৰাইব কৰক আৰু বেল আইকনটো দবাই দিব।